ৰঙাপৰৰ সূৰিয়া বিলত বনৰীয়া হাতীৰ আক্ৰমণত নিহত এগৰাকী মহিলা। শোণিতপুৰৰ ৰঙাপৰা আৰক্ষী থানাৰ অন্তৰ্গত সূৰিয়া বিলত নিশা বনৰীয়া হাতীৰ আক্ৰমণত নিহত হয় এগৰাকী মহিলা। মহিলাগৰাকীৰ নাম গীতা কৰ্মকাৰ। নিশা 2 বজাত অহা এটা বনৰীয়া হাতীয়ে সূৰিয়া বিলত প্ৰৱেশ কৰি সন্ত্ৰাসৰ সৃষ্টি কৰোঁতে গীতা কৰ্মকাৰ নামৰ মহিলাগৰাকীয়ে পলাবলৈ চেষ্টা কৰোঁতেই বনৰীয়া হাতীটোৱে আক্ৰমণ কৰি নিহত কৰে মহিলাগৰাকীক। লগতে বনৰীয়া হাতীটোৱে সূৰিয়া বিলৰ 3টাকৈ বাসগৃহ ভাঙি তহিলং কৰে। আনহাতে এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই বন বিভাগৰ লোক। উক্ত অঞ্চলটিত বহুদিনৰে পৰা বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই আহিছে, যদিও বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। বহুত আগৰ পৰাই চাই আছোঁ যে বনৰীয়া হাতীৰ উপদ্ৰৱ আমাৰ এই অঞ্চলত চলি আছে। আপোনালোকে জানেই যে 4-5 বছৰ ধৰি বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই আছে। কিন্তু দুখ লগা কথা, আজি প্ৰায় 2টামান বজাত ৰাতিপুৱা আমাৰ গীতা কৰ্মকাৰ নামৰ মহিলা এজনীক ভৰিৰে গুচিকৈ মাৰি দিয়ে আৰু লগতে ঘৰ 2টা ঘৰ ভাঙি একদম বৰবাদ কৰি দিছে। গতিকে আমি এইটোৱে জনাব বিচাৰোঁ যে আজি সিহঁতৰ যি সৰু সৰু পোৱালি আছে সিহঁতে কোনে পোহপাল দিব? এতিয়া তাৰ কাৰণে মই চৰকাৰক ক'ব বিচাৰোঁ বা আমাৰ ৰঙাপাৰা সমষ্টিৰ বিধায়ক ক'ব বিচাৰোঁ যে তেখেতসকলৰ পোহপাল কাৰণে আৰু পৰি থকা অৱস্থাত, যিহেতু এতিয়া মা নথকা অৱস্থাত সিহঁতে কেনেকুৱা পৰিব, তাৰ কাৰণে সিহঁতক ক্ষতিপূৰণ দিব লাগে। আৰু আমি গম পোৱাৰ লগে লগে ৰাতিপুৱা আমি ফোন মাৰি পেলাই বন বিষয়াক জনালোঁ, লগতে আমি প্ৰশাসনকো জনালোঁ আমাৰ ৰঙাপাৰা থানাত। কিন্তু তেখেতসকলে এতিয়ালৈকে আহি পোৱা নাই ঘটনাস্থলীত। গতিকে ৰাইজে দুখ পাইছে আৰু ৰাইজক দুখ লাগিছে, কিয়নো আমি মানে আমাৰ একো নাই নিচিনা হৈ গৈছে। আমি প্ৰশাসনৰ ফালৰ পৰাও হেল্প পোৱা নাই আৰু আমি বন বিভাগৰ ফালৰ পৰাও হেল্প পোৱা নাই। আমি মানে এনেই ইয়াত বসবাস কৰি আছোঁ, আমি মানুহ হিচাপে মানে গণ্যই হোৱা নাই। গতিকে মই এইটোৱে ক'ব বিচাৰোঁ যাতে আমাৰ ৰঙাপাৰা সমষ্টিৰ বিধায়ক শ্ৰী কৃষ্ণকমল তাঁতী ডাঙৰীয়াক যাতে আমি যাতে মানুহ হিচাপে জীয়াই থাকিব পাৰিম তেনেকুৱা ধৰণৰ আমাক এটা প্ৰটেকশ্যন দিয়ক বা আমাক ব্যৱস্থা কৰি দিয়ক, যাতে আমি এইটো অঞ্চলত যিহেতু আমি বসবাস কৰি আছোঁ আমি যাতে মানুহ হিচাপে জীয়াই থাকিব পাৰিম। আৰু ইয়াত যাতে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে যাতে ঝাটকাৰ এটা ব্যৱস্থা কৰি দিয়ক, যাতে হাতী আহিলে আমি যাতে হাতীৰ পৰা বাচিব পাৰিম। আৰু এই যে ইয়াৰ পৰা গৈ পেলাই বনৰীয়া হাতীটো আৰু এজনৰ ঘৰ ভাঙিলে, তেওঁলোকৰ ঘৰৰ ওচৰতে থাকে আমাৰ পাত্ৰা চুৰিন বুলি নামৰ মানুহজনৰ ঘৰ ভাঙিলে আৰু তেখেতৰো বহুত ক্ষতিগ্ৰস্ত কৰিলে। চাউল আছিলে, চাউল খাই দিলে, ধান আছিলে আৰু পালেং চালেং যিমান আছিলে যি বস্তু আছিলে চবখিনি ভাঙি দিলে। তেখেতৰো নাতি আছে, সিহঁতকো চলিব লাগিব। গতিকে মই এইটোৱে অনুৰোধ কৰিব বিচাৰোঁ যে আমাৰ বিধায়ক ডাঙৰীয়া কৃষ্ণকমল ছাৰ ডাঙৰীয়া যে ইহঁতক মানে এককালীন সাহাৰ্য কিবা এটা দি আগবঢ়াই বুলি মই অনুৰোধ জনালোঁ। কি জেগা এইটো? এইটো সূৰিয়া বিল। হাতী কেইটা আহিছে? হাতী এটা আহিছে ডাঙৰ দাঁতাল হাতী। ব্যুরো রিপোর্ট, অসম টুডে।